ভগবানে যাক যেনেকৈ চৰ্জিছে মোৰ যদি ৰংটো কলাকৈ দিছে মোৰ বেলেগ ফালে গুণো দিছে তোমালোকৰনো কি আছে তোমালোকে আজি পৰা এনেকুৱা কথা নকবা মই তোমালোকক নামাতো হ'ব হ'ব যা কাউৰী তই আমাক নামাতিলেও হ'ব তোৰ নিচিনা ইমান কোলা এজনী আমাৰ প্ৰয়োজনো নাই অ মাজনী মাজনী কি হ'ল তোমাৰ কেলৈ ইমান কান্দিছা নাকান্দিবা মাজনী নাপায় নহয় এনেকে কান্দিব কোনে কৈছে তোমাক বেয়া দেখে বুলি তোমাক বহুত ধুনীয়া দেখে তুমিতো ভগৱানৰ ৰংটো লৈ আহিছা চাওঁ মোৰ পিনে চোৱা তুমি গা ৰংটো কথা বাদ দিয়া মানুহৰ গা ৰঙে চেহেৰাই ৰূপে নোখোৱাই নহয় মানুহৰ গুণেহে খুৱায় অবা তুমি চিন্তা নকৰিবা তুমি সেইবোৰ কথা বাদ দিয়া মই তোমাৰ লগত থাকিম মই খেলিম তোমাৰ লগত হ'ব এতিয়া কান্দা কোটা বন্ধ কৰ আৰু ভাল ছোৱালীদৰে মুখ হাত ধুই লোৱা গীতা তুমি কলেজ নোযোৱা নেকি কিয় ইমান দেৰিৰে ঘূৰি আছা মা মোৰ মনটো বৰ বেয়া মোক চবে কলি বুলি জোকায় কলেজতো জোকায় মোৰ যাবলৈ মন নাই এই ছোৱালীজনীক মই আৰু কিমান বুজাম আৰু একেটা কথাকে তুমি কেলৈ বুজি নোপোৱা বাৰু আৰু বেছিদিন নাই তুমি ভাগৰি নপৰিবা তোমাৰ কলেজ শেষ হ'বৰে হ'ল কলেজ শেষ কৰি তুমি ভাল চাকৰি এটা যোগাৰ কৰা কৰি তোমাক জোকোৱা ছোৱালীকেইজনীৰ আগত তুমি নিজে নিজৰ ভৰিত থিয় দি দেখুওৱা মা তুমি ঠিক কথাই কৈছা মই কেতিয়াবাহে বৰ হতাশ হৈ যাওঁ ব'লা মা মই গা ধুই কলেজলৈ ওলাওঁ অ'বা বা তুমি আহাচোন মোক অলপ মেকআপ কৰি দিয়াহি মোৰ কলেজ দেৰি হৈছে বা মোৰ দেৰি হৈছে আহ না দিয়া দিয়া কি কৰি দিব লাগে পুতুককে দিয়া বা তুমি ক'লা কাপোৰযোৰ কিয় পিন্ধিছা কিয় কি হয়নো ক'লা ৰংটো তুমি জানানে তোমাক কিমান বেয়া দেখিছে মোৰ কথা শুনা যদি তুমি এই কাপোৰযোৰ খুলি থৈ যোৱা একো নহয় মই আজি এইযোৰ পিন্ধি যাম গীতা অ গীতা আহচোন অলপ মোক পাকঘৰত সহায় কৰি দেহি মই বনালে তোৰ দেউতাৰে মুখত সোৱাদেই নাপায় অ মা কোৱাচোন কিয় মাতিছিলা মোক কিবাকিবি বনোৱাত অলপ সহায় কৰি দেচোন তোৰ দেউতাৰে তই বনালেহে ভাল পায় খাই ঠিক আছে মা মই বনাই নি আছো যোৱা তোমালোক মোৰ পিছত কিয় পৰি আছা হা মই তোমালোকক মাতিছো নেকি কিবা তোমালোকক ভাল দেখিলেও মোক ক'ব লগা নাই বেয়া দেখিলেও ক'ব লগা নাই মোকো নক'বা পিছে তোমাৰ নামটো কৈ থৈছা কুলি বুলি মাতিম নে কাউৰী বুলি মাতিম এইচবক মোক কেনেকৈ যে লগ পাওঁ নহয় যাক দেখা নাপাওঁ বুলি ভাবোঁ তাকে দেখোঁ হেৰা গীতাজনীক তোমালোকে কিয় ইমান কাম পাচি থাকা তাই নহ'লে কি তোমালোকে একো কৰিব নোৱাৰা নেকি আপুনি আমাৰ গীতাৰ কথা কি জানেনো মই মোৰ ছোৱালী গীতাক লৈ গৌৰৱ কৰোঁ তাই পঢ়া শুনাই চাব নে কামেই চাব গীতা চপিনেই আছে পিছে তাইৰ ৰংটোৰ কাৰণে কেতিয়াবা কেতিয়াবা বৰ চিন্তা হয় ৰংটো যদি অলপ থকা হয় তাই কোনো ফালৰ পৰাই কোনো বলে নোৱাৰিলে হয় ৰংটো অলপ থকা হয় ভাল আছিল এতিয়া নাই কিনো কৰিবা তাকে লৈ দুখ কৰিব নিদিবা তাইক আৰু কি জানেনে আমাৰ যে সেই চুবুৰী ছোৱালীকেইজনী আমাৰ গীতা ওলাই গ'লে তাইক কাউৰী বুলি জোকায় আমাৰ গীতা এইবোৰ কথাৰ পৰা মনটো ভাগি পৰে মইহে তাই মনটো ভগাৰ পৰা বচাওঁ নানান ধৰণৰ কথা কওঁ নানান ধৰণৰ কথাৰে সাহসী হ'বলৈ শিকাওঁ সৰুজনীক লৈ মোৰ অকণো চিন্তা নাই কিন্তু এই গীতাক লৈহে অলপ চিন্তা তাইৰ ৰংটো ইমান কম তুমি সেইখিনি অলপ চকু দিবা হেৰা আজি এটা সম্বন্ধ অহা কথা আছে আমাৰ গীতাৰ কাৰণে ঘৰত কিবা কিবি বজাৰ লগা আছে নেকি কোৱাচোন অঁ নতুন আলহী আহিব ঘৰলৈ সকলো বজাৰ কৰি লৈ আহিব মিঠাই হাঁহৰ মাংস লগতে মাছ অলপো আনিব টেঙাৰ জোল বনাবলৈ ঠিক আছে নহ'লে মই বজাৰৰ পৰা আহোঁ গীতা অ মাজনী তুমি আজি অলপ সাজি কাচি থাকিবচোন তোমাক চাবলৈ এটা সম্বন্ধ আহিব হ'ব মা অঁ আপোনালোক আহিলে আহোঁতে একো অসুবিধা হোৱা নাইতো নাই নাই একো অসুবিধা হোৱা নাই অঁ
আপোনালোক ভালে ভালে পালেহিনে আহক ভিতৰতে বহিব অগিতা মিনা দুইজনী আহাচোন আলহীয়ে মাতিছে তোমালোকক পিছে আপোনাৰ কোনজনী ডাঙৰ ছোৱালী কোনজনী সৰু ছোৱালী এইজনী মোৰ ডাঙৰ ছোৱালী আৰু সেইজনী মোৰ সৰু ছোৱালী মোৰ ডাঙৰ ছোৱালীজনীৰ নামটো গীতা তাই এটা প্ৰাইভেট কোম্পানীত জব কৰে আৰু মোৰ সৰু ছোৱালীজনী মিনা তাই বৰ্তমান পঢ়ি আছে মামা মোৰজন সৰুজনীহে পচন্দ হৈছে ডাঙৰজনী ইমান ক'লা দেখিবলৈ ইমান বেয়া যদি সৰুজনী দিয়ে মই বিয়া কৰাম ডাঙৰজনী দিলে মই বিয়া নকৰাওঁ মই হ'লো খোলাখুলি কথা কোৱা মানুহ মই সঁচা কথাটো আপোনালোকৰ আগত কৈ দিওঁ পিছত কথা কৰিব মোৰ অভ্যাস নাই অঁ আপুনি আপোনাৰ কথা আমাৰ আগত খোলাখুলিকৈ ক'ব পাৰে আপোনাৰ সিদ্ধান্ত জানিবলৈ আমি ৰৈ আছোঁ মানে মোৰ ল'ৰাই আপোনাৰ সৰু ছোৱালীজনীহে পচন্দ হৈছে ডাঙৰ ছোৱালীজনী সি পচন্দ কৰা নাই যদি সৰু ছোৱালীজনী আপোনালোকে বিয়া দিয়ে তেনেহ'লে আপোনাৰ লগত সম্বন্ধ কৰাত আমাৰ অকণো আপত্তি নাই নহয় নহয় এইটো কথা কেতিয়াও হ'ব নোৱাৰে মোৰ সৰু ছোৱালীজনীক মই কেতিয়াও বিয়া দিব নোৱাৰোঁ মোৰ ডাঙৰ ছোৱালীজনী থাকোঁতে মই সৰু ছোৱালীজনী বিয়া কেতিয়াও নাপাতোঁ ঠিক আছে তেনেহ'লে আমাৰ একো ক'ব লগা নাই আমাৰ যিহেতুকে এটাই ল'ৰা আমি তাৰ অমতত যাব নোৱাৰোঁ মোৰ বৰ দুখ জানানে মোৰ বয়স হৈ আহিছে মই এতিয়া খাব নোৱাৰা হৈছোঁ গছে ডালে বগাব নোৱাৰা হৈছোঁ মোৰ বহুত ভোক লাগিছে মই একো এটা খাবলৈ পোৱা নাই মোৰ তাত অলপ আঙুৰ আছে তুমি আঙুৰখিনি খাই তোমাৰ ভোক গুচাব পাৰিবা তুমি মোক খাবলৈ দিলা তোমাক মই কি দিম কোৱা মোক তোমাৰ পৰা একো নালাগে কিন্তু তোমাৰনো কিহৰ ইমান দুখ তুমি ইয়াৰ কেনেকৈ পালাহি মোক সেইটো কথাকে কোৱাচোন মই দেখিবলৈ বৰ ক'লা মই ঘৰত থকাৰ কাৰণে মোৰ ভনীজনী বিয়া হোৱা নাই মোক কোনেও পচন্দ নকৰে মোক স্কুলতো জোকায় গাঁৱতো জোকায় মোক সকলোতে জোকায় মোক কোনেও ভাল নাপায় মোৰ মা দেউতাৰ বাহিৰে অঁ সেইটো কথা মোৰ হাতত এটা যাদুকৰী মেকআপ আছে যিটো সানিলে তুমি বহুত ধুনীয়া আৰু সুন্দৰ হৈ যাবা তুমি মোক আঙুৰ দিলা মোৰ ভোক গুচালা এতিয়া মই তোমাক মোৰ সেই মেকআপটো দিব বিচাৰোঁ যিটো সানি তুমি এজনী ধুনীয়া ছোৱালী হৈ যাবা তোমাতকৈ ধুনীয়া আৰু কোনো নহ'ব তোমাক লৈ তেতিয়া সকলো সুখী হ'ব এইখিনি লোৱা মেকআপ আজিৰ পৰা আমি দুয়োটা বন্ধু তুমি বন্ধু হিচাপে এইখিনি উপহাৰ লোৱা এইখিনি লগালে মোৰ সকলো সমস্যা দূৰ হ'বনে বন্ধু অঁ তুমি সেইখিনি লগালে সকলোতকৈ ধুনীয়া হৈ যাবা তোমাৰ বন্ধুৰ ওপৰত বিশ্বাস ৰাখা ঠিক আছে দিয়া নহ'লে